এগৰাকী 13 বছৰীয়া ছাত্ৰৰ হাতৰ পৰহত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গাৰ প্ৰতিমা। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। মৃৎশিল্পীসকলে প্ৰতিমাত হাতৰ শেষ পৰহ দিয়াত ব্যস্ত হৈ পৰিছে। শাৰদীয় এই উখল মাখল সময়ছোৱাৰ মাজতেই চৰ্চিত হৈছে অংকুৰ বৰুৱা নামৰ এগৰাকী কণমানি মৃৎশিল্পী। সমাগত দুৰ্গাপূজাৰ প্ৰাক্ষণত প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে টিংখাংগৰ এইগৰাকী 13 বছৰীয়া ছাত্ৰ। টিংখাংগৰ 13 নং গেৰেকনি গাঁৱৰ ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ অংকুৰ বৰুৱাই বিগত 3 বছৰ ধৰি নিৰ্মাণ কৰি আহিছে প্ৰতিমা। সমান্তৰালকৈ শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰজনে নিজৰ বিদ্যালয়ৰ সৰস্বতী পূজাৰ বাবে নিজেই নিৰ্মাণ কৰা প্ৰতিমাৰে পূজা পাতি আহিছে। তেওঁ সৰস্বতী, দুৰ্গা, মনসা, লক্ষ্মী আদি মূৰ্তি নিৰ্মাণ কৰি আহিছে। উল্লেখযোগ্য যে অংকুৰৰ পিতৃ অজিত বৰুৱা পেছাগতভাৱে মৃৎশিল্পৰ সৈতে জড়িত। নিজা বাহগৃহত থকা এইটো মৃন্ময় মূৰ্তিৰ প্ৰতিষ্ঠানত বিগত প্ৰায় 25 বছৰ ধৰি তেওঁ বিভিন্ন দেৱ দেৱীৰ প্ৰতিমা নিৰ্মাণ কৰি আহিছে। পিতৃৰ কৰ্মকে অংকুৰে আদৰ্শ হিচাপে লৈ মৃৎশিল্পত মনোনিৱেশ কৰিছে। এই কামৰ বাবে ছাত্ৰজনে পৰিচিত হৈ পৰিছে অঞ্চলটোত। ছাত্ৰজনৰ পিতৃয়ে জানিবলৈ দিয়া অনুসৰি মৃৎশিল্পৰ কাম কৰিয়ে তেওঁৰ পৰিয়াল পোহপাল দি আছে। এইবাৰ দুৰ্গা পূজাৰ বাবে 16 ভাগ মৃন্ময় প্ৰতিমা নিৰ্মাণ কৰা হৈছে। ইয়াৰে 2 ভাগ প্ৰতিমা সম্পূৰ্ণৰূপে অংকুৰে নিৰ্মাণ কৰাৰ লগতে অন্য মূৰ্তিসমূহতো ৰং তুলিকাৰ বুলনিৰে পিতৃক সহায় কৰাত ব্যস্ত হৈ পৰিছে। ইফালে পুত্ৰৰ কৰ্মস্পৃহাক লৈ পিতৃ গৌৰৱান্বিত বুলিও জানিবলৈ দিয়ে। মই দেখুৱাই দিছোঁ, আচলতে সি নিজে মাটি চাটি লগাই দিছে। আৰু শিকিলে অন্য একো নাই, শিকি থ'লে মানে নিজৰ কাৰণে ভাল পিছত। আৰু সি কৈছে আমাৰ আগত যে সি বনাই ভাল পায়। ভাল পায়। কিমান বয়সৰ পৰা বনাইছে? এই 10 বছৰমান বয়সতে বনাইছিলে এখন মূৰ্তি প্ৰথমতে। তাৰপিছতে সেই স্কুলৰ মূৰ্তি বনাইছিলে, নিজৰ স্কুলৰ। ধুনীয়াই বনাইছিলে বাৰু, বৰ হেৰি কৰা নাই, তথাপি মই লাগি মেলি দিলোঁ আৰু। মূৰ্তিখন ধুনীয়াই আছিলে তাহাঁতৰ। দূৰৰ মূৰ্তি থাকে আচলতে, ইয়াত মৰাণৰ থাকে, লেঙেৰি আছে, তাৰপৰা আকৌ আমাৰ ৰাজগড় যিমানখিনি আছে গোটেইখিনি আছেই ইয়াত। নীলমণি, চিলমণি, ৰঙাপাম, এইবোৰ মূৰ্তিয়ে থাকে ইয়াত ওচৰত। আৰু ওচৰত তেনেকুৱা মূৰ্তি বনোৱা মানুহ আছে, থাকিলেও মানে কি দিয়েহি মূৰ্তি, আৰু অৰ্ডাৰ হৈ যায় এইবিলাক চব। মোৰ নাম শ্ৰী অংকুৰ বৰুৱা, মই ক্লাছ 6ত পঢ়োঁ। মোৰ দেউতাৰ নাম শ্ৰীযুত অজিত বৰুৱা। মই 3 নং গেৰেকনিত থাকোঁ। মই 10 বছৰৰ পৰা শিকিছিলোঁ। এইভাগে প্ৰতিমা হাপকাইটলৈ যাব। আগতে কি কি প্ৰতিমা বনাইছে? মনসা, লক্ষ্মী, সৰস্বতী। মই শংকৰদেৱ শিশু নিকেতনত পঢ়োঁ। এইভাগে সৰস্বতী পূজাৰ প্ৰতিমা মই নিজে দিব বিচাৰোঁ। আৰু কি কৰি ভাল পোৱা আজৰি সময়ত? আজৰি সময়ত আজ খেলা ধূলা। ডাঙৰ হ'লে কি হ'ম বুলি ভাবিছে? মূৰ্তি বনাম বুলি ভাবিছোঁ। আৰু পঢ়া শুনা? পঢ়া শুনাও কৰিম বুলি ভাবিছোঁ।